কুখনি হয় তাজমহল ঢিং এক্সপ্রেসৰ হাতত ড্ৰামষ্ট্ৰিক জুবিন গাৰ্গৰ গীতৰ অনুষ্ঠানত ড্ৰামাৰৰ ৰূপত হিমা দাস সুকুৰে তোমাৰ চালে সপোনা কৰি তিথক নামে শুভ বুজিলে মোৰ দুখাতে থকা তৰি সপোনাহে টিংখাঙত ৰঙালী টিংখাং 2023 শীৰ্ষক অনুষ্ঠান আৰু এই অনুষ্ঠানত অনন্য ৰূপত জুবিন গাৰ্গ জুবিনৰ গীতৰ মায়াজালত ডুব গ'ল জুবিন অনুৰাগী এই অনুষ্ঠানতেই ঢিং এক্সপ্ৰেছ হিমা দাসক দেখিবলৈ পোৱা গ'ল জুবিন গাৰ্গৰ বাদ্যযন্ত্ৰী শিল্পী হিচাপে লেঙেৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা এই অনুষ্ঠানৰ সামৰণি পৰে শনিবাৰে নিশা উত্তৰ পূৰ্বৰ কথা সুৰ ৰং সোৱাদৰ অপূৰ্ব সমাহাৰেৰে অনুষ্ঠিত হয় বৰ্ণাঢ্য ৰঙালী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে প্ৰমুখ্য কৰি উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যৰ বহু বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰিছে এই অনুষ্ঠানত ৰঙালীৰ এই মঞ্চত উত্তৰ পূবৰ বিভিন্ন লোক সংস্কৃতি প্ৰদৰ্শনেৰে পৰ্যটনৰ প্ৰসাৰৰ ক্ষেত্ৰতো সহায়ক হ'ব বুলি আশা প্ৰকাশ কৰিলে অসম চৰকাৰৰ মন্ত্ৰী বিমল বৰাই ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ